কিজন গড়গাই নকলে একেবাৰে হেলিকপ্টাৰহে চলাইছে ওই ৰাজাহে পাৰিলে প্ৰকাণ্ড কনি ভন্টি হতৰ মুখত উতনি কহিলে কি হ'ব সেম উকিনি মূৰত হতৰ বিহা উকনি ওই ৰাজাহে পাৰিলে প্ৰকাণ্ড কনি ভন্টি হতৰ মুখত উতনি কহিলে কি হ'ব সেম উকিনি মূৰত হতৰ বিহা উকনি ওই ৰিসিপ সিপ ৰিসিপ সিপ দেখিলে মাৰ সুকুটি পেজনি ৰিসিপ সিপ ৰিসিপ সিপ কিয়নো মাৰ মাজনী ঐ সোণজনী ঐ মহিঙ ফণি কিনি দিম মহিঙ ফণি কিনি দিম ঐ সৰু হলে কি হ'ব কুকুৰা কণী সেইজনাৰ পিছে ভিটামিন বেছি লক্ষী তিৰোতা কলি মলি নকৰে কোনেও খেলি মেলি সৰু হলে কি হ'ব কুকুৰা কণী সেইজনাৰ পিছে ভিটামিন বেছি লক্ষী তিৰোতা কলি মলি নকৰে কোনে ধিদাং দাং ধিদাং দাং বগী তিৰোতা ৰূপাই দাঙিজনী ধিদাং দাং বগী তিৰোতা ৰূপাই দাঙিজনী মাজনী ঐ সোণজনী ঐ ৰঙৰ কোবত নেদেখে ভাব উৰ্বশী বুলি জিন্স ৰং পেণ্ট টি চাৰ্ট পিন্ধি ভাবিলে কি হ'ব ৰূপহী বুলি কঠীয়া তোলা দিছে লাউৰি তুলি নিজকে ভাব উৰ্বশী বুলি জিন্স ৰং পেণ্ট টি চাৰ্ট পিন্ধি ভাবিলে কি হ'ব গেছ গেছ ৰেগেছ গেছ চুটি কাপোৰে নাধাকে পেট ৰেগেছ গেছ ৰেগেছ গেছ চুটি কাপোৰে নাধাকে পেট কোনজনী ঐ মাজনী ঐ মোহে দাহে সুধিব মোহে দাহে সুধিব ঐ যদিও হওঁ ৰাজকুমাৰী হ'ব লাগিব আনৰ ঘৈণী কোনোছে কুৰা থাকিলেও গাত হ'ব লাগিব কেঁচুৰ মা যদিও হত ৰাজকুমাৰী হ'ব লাগিব আনৰ গণি কোনোছে কুৰা থাকিলেও গাত হ'ব লাগিব কেঁচুৰ মা ঐ ৰৈ ৰৈ ৰতি মইনামতি এটাই নিলে নিষ্পতি এজনী ৰৈ ৰৈ ৰতি মইনামতি এটাই নিলে নিষ্পতি এজনী মাজনী ঐ সোণজনী ঐ পোকলা ভেমৰ পৰি চপাই কাটিলে মূৰৰ চুলি ল'ব লাগিব মাহেকৰ চুটি পিন্ধিলে নহমতা ধৰিব লাগিব পাকঘৰত হেতা চপাই কাটিলে মূৰৰ চুলি ল'ব লাগিব মাহেকৰ চুটি লিংগুটি লিংলাই কচুপাতত পানী নাই হাই হৈ নাচনী ধি ডাং ডাং নাম হাৰিবি উফাই ডাং লাও সদায় পাতৰে লাও সদায় পাতৰে তলৰ